বারিখারে বরখুনে তোমার কথা কে কব অভিমানী প্রতি খুঁজে মিয়র কোনা খরাব। হ্যালো গাইস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। নমস্কার, মোর আন এটি নতুন ভিডিও লৈ আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। তো ভাবিছোঁ আজি ব্লগ এটাকে বনাওঁ বুলি। সন্ধিয়াই হ'ল আৰু বৰষুণো দি আছে, বতৰটো বহুত ধুনীয়া। আৰু এতিয়া মই সন্ধিয়া চাহ খাব লৈছোঁ। তেতিয়াহে প্ৰথমতে মই চাহটো খাই লওঁ, আপোনালোককো দেখুৱাই যাওঁ। সন্ধিয়া চাহৰ লগত আছে ৰুটি আৰু লাল চাহ, দেখিছে। এয়া দেখা পাইছে ৰাতিৰ কাৰণে পকৰী বনোৱা হৈ গ'ল, প্ৰসাদৰ পকৰী। আৰু আনফালে মই কুকাৰত দাইলটো তুলি নিলোঁ। প্ৰসাদৰ দাইল যিহেতু কালাৰটো এনেদৰেই হয় আৰু হালধি দিয়া নহয় যেতিয়া। আৰু আনফালে প্ৰসাদ ভাবিছোঁ চাটনি বনাম বুলি। আৰু এইফালে দাইলটো কাঢ়ি ল'লোঁ আৰু এইফালে চব্জিটো তুলি দিছোঁ, ভোলৰ চব্জি। আৰু আনফালে ভাতটো তুলি দিম এতিয়া কুকাৰত। ভাতটো তুলি দিলোঁ কুকাৰত আৰু এইফালে চব্জিটো হৈ আছে, ইয়াৰ পাছত ঢাকি দিম। ঢাকি দিলোঁ আৰু এয়া দেখা পাইছে ঢাকি দিয়াৰ অলপ সময়ৰ পিছত এয়া হৈ যাব। অলপ পিছত কাঢ়ি দিম চব্জিটো। শাওন মাহ, সেইবাবে আমাৰ গোটেই মাহটো নিৰামিষ চলে। আৰু এয়া দেখা পাইছে হৈ গ'ল চব্জি আৰু প্ৰসাদৰ দাইল, আৰু এইফালে খৰিচা, নেমু, পকৰি, এনেদৰেই ৰাতিৰ সাঁজটো। দেখাব চেষ্টা কৰিম, তো ভিডিঅ'টো চাওক। ৰাতিপুৱা মই সদায় খালী পেটত পানীৰ গ্লাছ প্ৰথমতে খাই লওঁ, তাৰপিছত বাকীখিনি আৰম্ভ কৰোঁ। আৰু এইখিনি যে দেখিছে কাষতে মধুৰিখিনি, এইখিনি কালি পৰা হয়, বহুত পকি গৈছিলে সেইবাবে পাৰি দিয়া হৈ গ'ল গছৰ পৰা। কিছুমান বেয়াই হয় বাৰু, এয়া মই পানীটো ফাৰ্ষ্ট খাই লওঁ। এয়া মই গা ধুই আহিছোঁ এতিয়া, আৰু এতিয়া চাহ বনাব যাম। আৰু ঠিক আছে, মই চাহ বনাই লওঁ, আপোনালোককো দেখুৱাই দিম। চাহ বনাবৰ কাৰণে মই চচটো পাতি দিলোঁ আৰু ইয়াতে পানী দি দিছোঁ, আৰু পানীটো অলপ উতলিবলৈ দিম। আৰু উতলাৰ পিছত চাহপাতখিনি দি দিছোঁ ইয়াত, আৰু ইয়াত আদা দি দিলোঁ খুন্দি পেলাই, আৰু হৈ গ'ল চাহ ৰেডি, দেখিছে। আৰু ৰাতিপুৱা চাহৰ লগত আছে ভুজিয়া। আমি ভুজিয়াটো খুব ভাল পাওঁ, সেইবাবে ভুজিয়া লৈছোঁ মই, লাল চাহ আৰু ভুজিয়া। ঠিক আছে, খাই লওঁ প্ৰথমতে। ইয়াত এতিয়া এফালে যাবলগীয়া আছে, এইটো ফাৰ্ষ্ট গৈ লওঁ। এতিয়া বাজিছে 9টা, দেখা পাইছে আমি এতিয়া গৈ আছোঁ ঘৰ, যিটো কামৰ কাৰণে আহিছিলোঁ হৈ গ'ল, এতিয়া যাওঁ। ঘৰ পালোহি, চাবিটো কি কৰিলি, বহুত বেছি গৰম দেই।
গাইজ মই কটা জিংগল খাওয়ার কারণে মই তো সাবাক দেখিছে বেচনৰ পকৰী আৰু লাল চাহ ঠিক আছে তেনেহ'লে আমি চাহটো খাই লওঁ আৰু লগতে আমি ইয়াতে ভিডিঅ'টো সামৰিছোঁ।